नमस्कार, आप देख रहे हैं HBN न्यूज। असम में एक छोटी सी बच्ची के साथ अत्याचार का मामला सामने आया है, जिसके बाद असम के छात्र संगठन की ओर से FIR दर्ज करवाया गया है। देखिए, असम के सनितपुर जिला के अंतर में आडाबारी चाय बगीचा के एक छोटी सी लड़की को अपने घर पे काम करवाने के लिए प्रदीप सैकिया नाम का एक आदमी लेकर आया था, जिसके बाद चरिदुरवार बामला गांव में काफी दिनों से काम करवा रहा था। 17 जुलाई रात से प्रदीप सैकिया ने अपनी मर्दाग्नि निकालते हुए छोटी सी लड़की को मारते हुए उसके हाथ पैर तोड़ दिए, जिसके बाद कल रात चरिदुरवार थाने में प्रदीप नाम से असम के छात्र संगठन के अनुसार FIR दर्ज किया गया। आपको बता दें कि विश्व बाल श्रम निषेध दिवस पूरे विश्व में बाल मजदूरी के विरोध में मनाया जाता है। भारत देश के बारे में कहा जाए तो यहाँ बाल मजदूरी बहुत बड़ी समस्या है। भारत में बाल मजदूरी की समस्या सदियों से चली आ रही है। कहने को भारत देश में बच्चों को भगवान का रूप माना जाता है, फिर भी बच्चों से बाल मजदूरी करवाई जाती है। जो दिन बच्चों के पढ़ने, खेलने और कूदने के होते हैं, उन्हें बाल मजदूर बनना पड़ता है। इससे बच्चों का भविष्य अंधकारमय होता जा रहा है। कहने को सरकार ने बाल मजदूरी को खत्म करने के लिए बड़े बड़े वायदे और घोषणाएं करती है, फिर भी होता सिर्फ ढाक के वही तीन पात है। इतनी जागरूकता के बाद भी भारत देश में बाल मजदूरी का खात्मा दूर दूर तक नहीं दिखता है। इसके उलट बाल मजदूरी दिन पर दिन बढ़ती ही जा रही है। मौजूदा समय में गरीब बच्चे सबसे अधिक शोषण का शिकार हो रहे हैं। जो गरीब बच्चियां होती है उनको पढ़ने भेजने की जगह घर में ही बाल श्रम कराया जाता है। छोटे छोटे गरीब बच्चे स्कूल छोड़कर बाल श्रम हेतु मजबूर है। बाल मजदूरी बच्चों के मानसिक, शारीरिक, आत्मिक, बौद्धिक और सामाजिक हितों को प्रभावित करती है। ब्यूरो रिपोर्ट HBN न्यूज। अब की হৈছিল ঘটনাটো? হয়, অতি দুৰ্ভাগ্যজনক ঘটনা। আজি কেবাদিন ধৰি আমি চাইছো আমাৰ এই সমষ্টিত বহুত চাইল্ড লেবাৰ চলি আছে, শিশু শ্ৰমিক চলি আছে। আজি এখন আমি অভিযোগ পালোঁ, সেইমতে আমি আহি চালোঁ ইয়াত চাৰিদুৱাৰ অবলা গাঁৱত, যে তেখেতৰ নাম হ'ল প্ৰদীপ শইকীয়া। তেখেতৰ কথা আমাৰ আদাবাৰী চাবে যে এজন ছোৱালী ৰূপিকা ধানোৱাৰ, ৰূপিকা ধানোৱাৰ নামৰ এজন ছোৱালী তাত কাম কৰি আছিলে। তেখেতৰ বয়স হ'ব 15 বছৰমান। তেখেতক ইমান অখিল গালি গলচ কৰি থাকে আৰু আমি চাব যে তেখেতে ইমান অত্যাচাৰ কৰি তাক মাৰিছে, বগৰাই বগৰাই মাৰিছে, তাৰ হাত ভাঙি দিছে, ইমান জঘন্য কৰি মাৰিছে তেখেতক। গোটেই গাত তেখেতৰ চিন আছে ছোৱালীজনীৰ। আজি আমাক দুখ লাগিছে, আমাক বহুত দুখ লাগিছে। এনেকুৱা পৰিস্থিতি কিয় হৈছে আমাৰ অসমত? আৰু আজিৰ সময়ত, এই মোদী চৰকাৰৰ সময়ত ভাৰতবৰ্ষত ইমান অত্যাচাৰ কেলে হৈছে আমাৰ অসমৰ বাকী সব কৰ্তি চাৰি। মোদী চাৰে কৈ আছে বেটি বচাওক বেটি পঢ়াওক, ক'ত হৈ আছে এইবোৰ? কিয় হৈছে? হ'ব পাৰে বিজেপি চৰকাৰ আছে নেকি, কিছুমান মানুহ ৰৈ গৈছে এতিয়াও, এজন মানুহ কাম কৰিব নাই। হিমন্ত বিশ্ব শৰ্মাও চাৰে কৈ আছে যে অসমত তেনেকুৱা ধৰণৰ সমস্যা আহিব নালাগে, কিন্তু কিয় বাগিচাৰ তেনেকুৱা পৰিস্থিতি আহিছে যে চাইল্ড লেবাৰ হ'বলগীয়া আছে? আজি য'ত যাওক আপোনালোকে চাব চাইল্ড লেবাৰ আছে। আজি সেইটো ছোৱালীক যিজন প্ৰদীপ শইকীয়া বুলি মানুহে তাক মাৰি মাৰি হাত ভাঙি দিছে, গোটেই গাত ঘাঁও হৈ গৈছে। আমি অসম চৰকাৰ দাবী জনাওঁ, অসম চাহজনী ছাত্ৰ সন্থা হৈ, যিজন দোষী হয় সিহঁতে জেলত কৰাইত কৰিব লাগিব, সিহঁতে শাস্তি পাব লাগিব। আমি অসম চৰকাৰক অনুৰোধ কৰোঁ, অসম চাহজনী ছাত্ৰ সন্থা হৈ তেখেতে আৰু আমাৰ আৰ্চাৰ দাবী হৈ তেখেতসকলক শাস্তি দিব লাগে আৰু আমাৰ এই ছোৱালীবোৰক ন্যায় প্ৰদান কৰিব লাগে, কাৰণ বহুত শাস্তি পাই আছে সিহঁতে। আজি চাব আপোনালোকে বগানত যাওক, বাগিচাই বাগিচাই চাইল্ড লেবাৰ হৈ আছে। কিয় হৈ আছে? মোদী ছাৰ, মই অসম চৰকাৰক, মই সৰ্বানন্দ শৰ্মা ছাৰক মই অনুৰোধ কৰি আছোঁ, মই হিমন্ত ছাৰক অনুৰোধ কৰিছোঁ, আপোনালোকে এইবোৰ ৰখাওক, অসমখনক বচাওক। আজি অসমৰ, আমাৰ মাতৃভূমিৰ, অসম আই মাতৃসকলৰ আজি জাতি ৰক্ষাৰ কৰা সময় আহি গৈছে। আমাৰ ল'ৰা ছোৱালীৰ জাতিৰ কথা আছে, আমাৰ অত্যাচাৰৰ কথা আছে, জীৱনৰ কথা আছে, আপোনালোকে বচাওক। বহুত অত্যাচাৰ হৈ আছে, আমি বহুত দুখী আছোঁ। সেইকাৰণে আমি অসম চাহজনী ছাত্ৰ সন্থা হৈ আমি আশা হৈ আমি আহ্বান কৰিছোঁ অসম চৰকাৰ যে আমাক ন্যায় লাগে আৰু যিজন দোষী হয় তেখেতক শাস্তি প্ৰদান কৰিব লাগে আৰু জেলত কৰাই কৰিব লাগিব। ধন্যবাদ। তেওঁৰ ওপৰত কেছ দিয়া হৈছে নেকি? হয়, আজি আমি কেছ দিছোঁ তেখেতৰ ওপৰত, আৰু উচিত ব্যৱস্থা হ'ব লাগিব। আমি অনুৰোধ কৰিছোঁ অসম চাহজনী ছাত্ৰ সন্থা আশা হৈ যে এইবোৰ নীতি বন্ধ হ'ব লাগিব, চাইল্ড লেবাৰ বন্ধ হ'ব লাগিব, শিশু শ্ৰম বন্ধ হ'ব লাগিব, চাহ বাগিচাত হওক, অন্য ক্ষেত্ৰত হওক। আজি চাওক এই ছোৱালীজনী কেনেকৈ কৰি মাৰি মাৰি হাত বগৰাই বগৰাই হাত ভাঙি দিছে, গোটেই গা ঘাঁ কৰি দিছে, দুখ লাগি আছে। আমি কওঁ, আমি শান্তিপ্ৰিয় অসমত আমি বসবাস কৰি আছোঁ, কিয় তেনেকুৱা অত্যাচাৰ হৈছে? আমি শান্তি শৃংখলা বিচাৰি আছোঁ, কিন্তু আজি দুখ লাগি আছে আমাক। এইবোৰ হ'ব নালাগে, বচাওক